দেৱব্ৰত শইকীয়া ভূপেন বৰা অখিল গগৈৰ বিৰুদ্ধে গোচৰ শিৱসাগৰৰ ন্যায়িক দণ্ডাধীকৰ আদালতত গোচৰ ৰুজু কৰা হৈছে তিনিওজনৰ বিৰুদ্ধে শিৱসাগৰ জিলা বিজেপিৰ সভাপতি ময়ুৰ বৰগোহাঁই দিছে গোচৰ নাজিৰৰ ভাইৰেল ভিডিঅ' সন্দৰ্ভত ময়ুৰ বৰগোহাঁইক গ্ৰেপ্তাৰৰ দাবী উঠিছিল আৰু ময়ুৰ বৰগোহাঁইৰ বিৰুদ্ধে উচতনি দিয়াৰ অভিযোগ আনিছিল বিৰোধীয়ে আছু আটাছুৰ নাম লৈ ময়ুৰ বৰগোহাঁইয়ে একাংশ শ্ৰমিকক প্ৰসাৰ কৰাৰ অভিযোগ উঠিছিল ময়ূৰ বৰগোহাঁই গ্ৰেপ্তাৰৰ দাবীত প্ৰতিবাদো কৰিছিল বিৰোধীয়ে

সেইকাৰণে মই যিহেতু পাছত উপযুক্ত প্ৰমাণ নাই সেইকাৰণে মই ক'ব বিচৰা নাই কিন্তু যিধৰণে দেৱব শইকীয়া ডাঙৰীয়াই বিধানসভাত গোটেই কথাখিনি উত্থাপন কৰিছে আৰু যিধৰণে তেওঁ কৈছে পোন্ধৰ লাখ টকা দিব আছে সেই পোন্ধৰ লাখ টকা যদি যদি দিব থাকিলেহেঁতেন তেতিয়াহ'লে প্ৰথমতে এজাহাৰখনতে তেওঁলোকে লিখিলেহেঁতেন আমি পোন্ধৰ লাখ টকা পাব আছে প্ৰথম ভিডিঅ'টোতে ক'লেহে আমি পোন্ধৰ লাখ টকা পাব আছে আৰু তেওঁলোকে যে যিধৰণে কৈছে চোকা অস্ত্ৰ আনিছে বন্ধুক লৈ তেওঁলোকক মাৰিছে গতিকে গোটেই কথাখিনি এনেকুৱা হৈছে দেৱৱতীয়া সাক্ষাৎ একদম থিয় হৈ আছে থিয় হোৱাৰ আগত তেওঁ চকুৰ আগত এইখিনি সংঘটিত হৈছে তেওঁহে গোটেই বস্তুখিনি জানে মানে সেইধৰণে আৰু তেওঁ প্ৰথম এজাহখনত তেওঁলোকে লিখিছে তেওঁলোকে ঘটনা হোৱা পিছদিনাখন তেওঁলোকে তাৰপৰা গুচি আহিছোঁ বুলি কৈছে দ্বিতীয় এজাহাৰখনত তেওঁলোকে যে ভয়ত তেওঁলোকে থাকিব নোৱাৰিলে তেওঁলোকে ৰাতিয়ে গুচি আহিছে বুলি কৈছে তেওঁলোকে ৰাতি গুচি আহি শিমলগুৰিলৈ অহাতো ওচৰতে মুঠবোৰ থানা আছিলে অকণমান এক কিলোমিটাৰ দুই কিলোমিটাৰ ভিতৰতে আমাৰ টেঙাপুঢ়ী আউটপোষ্ট আছে তেওঁলোকে শিমলগুৰি ষ্টেচনলৈ আহিলেও শিমলগুৰিত তেওঁলোকে হেৰি পায় থানা পায় একো নহ'লেও দেওবছৰীয়া ঘৰতে তেওঁলোকে সোমাই বুলি কমপ্লেইনটো দি থৈ যাব পাৰিলেহেঁতেন এইবোৰ একো নহয় এইটো সম্পূৰ্ণ পৰিকল্পিতভাৱে ৰাজনৈতিকভাৱে শেষ কৰাৰ বা বিজেপি দলটো কল ঠেকত পেলোৱাৰ কাৰণে এটা ব্লুপ্ৰিণ্ট চোৰ নিজৰ সমষ্টি মোৰ নিজৰ সমষ্টি বুলি ক'লে কৈছোঁ মই আগবাণ আজি এটা প্ৰতিদ্বন্দ্বিতা কৰিছোঁ খুব কম কম মাৰ্জিনৰ ছশ মই আশীটা বটৰ হাৰিছোঁ দেওবাৰ শইকীয়া ডাঙৰীয়াৰ লগত তাৰপিছত মই নিজৰ সমষ্টিত তেনেকুৱা এটা কাম মই কিয় কৰিম কোন মানুহে তেনেকুৱা কামটো কৰিব কোনোবাই কাৰোবাক বদনাম কৰিবলৈহে সেইটো কামটো কৰিব এইটো ৰাজনীতি কৌশল জনা মানুহকেইজনীও ক'ব পাৰিব কোনোবাই পঞ্চায়ত খেলিব আজি তেওঁ নিজৰ পঞ্চায়তত তেনেকুৱা এটা ঘটনা সংঘটিত কৰিব নি আজি ছাব্বিছৰ ছাব্বিছৰ নিৰ্বাচন ওচৰ চাপি আহিছে নিৰ্বাচনৰ আগতে এই ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি কৰি জন মানসত যাতে ভাৱামুটি ম্লান কৰিব পাৰি এই ধৰণে তেওঁলোকে এই বিষয়টো সম্পূৰ্ণভূপে লৈ গৈছে আৰু আপোনালোকে দেখিছে যে শিৱসাগৰত আজি আমাৰ ৰাষ্ট্ৰীয় পৰ্যায়ৰ খেলুৱৈগৰাকী যিধৰণে ৰাস্তাত নিৰ্যাতিত হ'ল দেৱশ্ৰেখীয়া মাত খা মাতিলেনে আপোনালোকে দেখি পালেনে আপোনালোক সম্পূৰ্ণ একদম প্ৰথমৰ পৰা লাষ্টলৈকে আছে কাহানি বা নিজে তেওঁটো শিৱসাগৰে তেওঁ বিৰোধী দলপতি তেওঁ নিজাতিতা ঘ ছোৱালীজনী ঘৰলৈ গ'লনে তেওঁ দল সংগঠনৰ কাষত থিয় হ'লনে নে খিলঞ্জীয়া ৰাইজৰ কাষত থিয় হ'ল কাৰো কাষত থিয় নহ'ল তেওঁ আকৌ সেই কথাটোকে সদনত কৈছেগৈ যে ত্ৰিছটা জাতীয় জনগোষ্ঠীয় সংগঠনে এইটো মানে ভুল কৰিলে আৰু কৈছে যে ত্ৰিছটা জাতীয় জনগোষ্ঠীয় সংগঠনে কাৰ চুতলিপিত কামটো কৰিছে সেইটো নাই ত্ৰিছটা জাতীয় জনগোষ্ঠীয় সংগঠনক কোনোবাই চুটলিপি দিব নেকি সেইটো তেওঁ বিধানসভাত তেওঁ সেইটো কথাটো কৈছে গতিকে এইধৰণে মই দেখি আছোঁ বিগত দিনতো দেখিছোঁ বাংলাদেশী পক্ষত থাকি তেওঁলোকে যিধৰণে জাতিৰ উৰ্দ্ধত তেওঁলোকে এই কামবোৰ কৰি আছে অসমীয়া ৰাইজে কেতিয়াও সহ্য নকৰে আৰু তেওঁলোকে গোটেই বস্তুটো ৰাজনীতিকৰণ কৰিবলৈ গৈ অসমৰ যি সাতাম পৰীক্ষা সম্প্ৰীতি সম্প্ৰীতি যি বিনিষ্ট কৰিবলৈ গৈ আছে এইটো নিশ্চিতভাৱে তেওঁলোকে ইয়াৰ উচ্চত প্ৰত্যুত্তৰ ৰাইজে দিব সঁচা বিচনা দিব